বাবা গুৱাহাটীৰ বাহিৰৰ কোনোবা বন্ধুৰ ঘৰলৈ কেইদিনমানৰ কাৰণে পঠিয়াই দিয়ক। তাৰ মনটোও ভাল লাগিব আৰু লাহে লাহে ছোৱালীজনীৰ কথাও সি পাহৰি যাব। আৰু তলে তলে ভাল ছোৱালী এজনী চাই তাৰ বিয়াখন পাতি দিয়ক। কেচ খালাচ। মই কাইলৈ কলিকতালৈ যামগৈ। ইয়াত থাকিলে পুৰণা কথাবোৰ আৰু ছায়াই প্ৰতি মুহূৰ্ততে খেলি থাকিব। মই কাইলৈ ডিব্ৰুগড়লৈ যাম। ভাল কথা, যোৱা। কেইদিনমান থাকি আহাগৈ। তোমাক যে আমাৰ দোকানৰ কাৰণে ছোৱালী এজনী চাবলৈ কৈছিলোঁ, কিবা খবৰ পাইছানে? খবৰ দিছোঁ এগৰাকীক, কাইলৈ মাতি দিম নেকি বাইদেউ? মাতি দিয়া। তোমাৰ চিনাকি নে? হয়, মোৰ ভতিজাজনীৰ লগৰেই, তাইয়েই ক'লে। ঠিক আছে, কাইলৈকে মাতি দিয়া। মাতিব পৰা গাড়ী এখনকে মাতিব লাগিছিল আকৌ। আৰু অকণমান আগত গ'লে বাছ ষ্টেণ্ডেই পাম, মিছাতে কিয় পইচা খৰচ কৰিব লাগে? চাওঁ দেচোন, এইটো নোৱাৰিবি তই। নালাগে ব'লা, মই পাৰিম। ঠিক আছে, সেয়া ৰৈ দিয়া আৰু এতিয়া দুখোজ পিছলৈ যোৱা। কিয়? মানুহে দেখিলে কি ভাবিব? মানুহে কি ভাবে সেইটো প্ৰয়োজন নাই। আচলতে কোনোবা ফালে ওলাই গ'লে হাঁচি মৰাটো অমংগল। এই গুৱাহাটীহেন চহৰত থাকি তেনেকুৱা কথা ভবাটো আৰু বিশ্বাস কৰাটো শুনিলেহে মানুহে হাঁহিব। মানুহৰ কামেই হহা, কিন্তু মই বিশ্বাস কৰোঁ আৰু বিশ্বাস কৰি শান্তি পাওঁ। সেইকাৰণে গুৱাহাটী টাউন আৰু গাঁও বুলি কথা নাই। আচ্ছা মাহী, মোক এটা কথা কোৱাচোন। কি? পৃথিৱীৰ 90% মানুহেই ভগৱান বিশ্বাস কৰে, হয়তো বেলেগ বেলেগ নামেৰে মাতে, হয়নে? হয়, পিছে? কথাটো হ'ল, ভগৱানক কোনো দেখাও নাই, লগো পোৱা নাই, তথাপিতো সদায় লাখ লাখ পূজা অৰ্চনা কিয় কৰে? সেয়া হ'ল বিশ্বাস। নহ'লে পৃথিৱীৰ 90% মানুহেই পাগল হ'ব লাগিব, যি কেতিয়াও ভগৱানক লগ পোৱা নাই কিন্তু বিশ্বাস কৰি শান্তি পায়। বুজিলা? বুজিলোঁ বুজিলোঁ। সেয়ে মই সকলো বিশ্বাস কৰোঁ, কাৰণ বিশ্বাসৰ আঁৰত কিবা গভীৰ ৰহস্য থাকে। তোমাৰ এই বিশ্বাস, ৰহস্য এইবোৰৰ মাজত সোমাই মই বাছ নাপামগৈ। অঁ ব'লা ব'লা ব'লা। বাছ এখনতে উঠাই দিয়া আকৌ, মই খানাপাৰাৰ পৰা বাকীখিনি যাব পাৰিম নহয়। অকলে যাব পাৰিবা নহয়? পাৰিম পাৰিম, তোমাৰ যি কাম আছে কৰাগৈ যোৱা, আৰু নোৱাৰিলে মই তোমাক ফোন কৰিম নহয়। কাম মানে কলেজ লাইব্ৰেৰীৰ পৰা এপাক আহিব লাগিব আৰু সৰু সুৰা বজাৰ অলপ কৰিব লাগিব। অঁ অঁ, তোমাৰ তাত পইচা পাতি আছে জানো? আছে আছে, যোৱা মাহত পঠিয়াইছিলা নহয়, খৰচেই হোৱা নাই। আৰু লাগিলে মই তোমাক জনাম, কাইলৈ যদি জবটো হৈ যায় তেন্তেতো চিন্তাই নাই। তথাপিও তুমি কষ্ট পালে তোমাৰ মা দেউতাই মোক খুব বেয়া পাব। মই জানো তোমাক তেওঁলোকে ওপৰৰ পৰা চাই আছে। দেখিলা মাহী, ইয়াকেই বিশ্বাস বুলি কয়। মোৰ মা, মোৰ দেউতা, সকলো তুমি। না না, ষ্টপ মাহী, নেকান্দিবাচোন, সব মানুহেই চাই আছে। সেয়া বাছ আহিলে, যোৱা। ভালকৈ থাকিবা, যাওঁ। চাওঁ, যোৱা।
ওলোৱা, চাওঁ অকণ এফালে আহাচোন। কওক বাইদেউ। তুমি অকণমান চাবা, মই অকণমান ওলাই যাওঁ, বেংকত কাম এটা আছে, বেছি দেৰি নহয়। হে ভগৱান, য'তেই গৈছোঁ আপোনালোক যিজন ভগৱানকে দেখিছোঁ সেৱা কৰিছোঁ, কাইলৈ যেনে তেনে মোৰ জবটো কৰি দিব। সোমবাৰৰ পৰা একৈছটা ব্ৰত, মঙলবাৰে পূজা, বৃহস্পতিবাৰ আঠটা, সকলো ৰাখিম, সকলো ৰাখিম প্ৰভু, সকলো ৰাখিম। কৃষ্ণ কৃষ্ণ। হেল্ল' জিত, হয় নেকি তুমি গৈ পালাগৈ? অঁ, মই বেংকৰ কামত আহিছিলোঁ, দেৰিয়ে হ'লো, দোকানলৈকে গৈ আছোঁ। অঁ ঠিক আছে দিয়া, হ'ব ৰাখোঁ এতিয়া। অহ, আজি ৰাতিপুৱা মোৰ টেবলেটটো খোৱা নহ'ল নহয়, কি কৰোঁ, ৰিক্সা এখনকে মাতোঁ। ভাল পাইছেনে অলপ? বলক তাতে বহিব অলপ, ভাল, ধন্যবাদ তোমাক। বলকচোন, বলক তাতে বহিব, বলক চাব, বলক তাতে বহিব অকণমান, চাব চাব। বহক আৰামছে, বহক। এতিয়া অলপমান ভাল পাইছেনে? পাইছো। কি নাম তোমাৰ? পূজা। মোৰ আজি ৰাতিপুৱা প্ৰেছাৰৰ টেবলেটটো খাই অহা নহ'ল, দুপৰীয়াও ভাত খোৱা নাই, সেয়েহে। এনেকৈ কেনেকৈ হ'ব, প্ৰেছাৰ থকা মানুহে টেবলেট আৰু খোৱা বোৱা সময়ত নকৰিলে নহ'ব নহয়। আজি মই পালোঁ বুলিহে, নহ'লে ফুটপাথতে পৰি থাকিলে হয়। টেবলেটটোৰ নাম জানে নেকি? হ'ব দিয়া, এতিয়া মই ভাল পাইছোঁ নহয়। তুমি যদি বেয়া নোপোৱা, মোক অ'টো এখন মাতি দিলেই হ'ব। পাৰিম, যাব পাৰিব নহয়? পাৰিম। আজি দিনতো তোমাৰ দৰে অন্তৰৰ ছোৱালী আছে, ভগৱানে মংগল কৰক, তুমি যেন কোনো দিন বিপদত নপৰা। ধন্যবাদ, আপুনি মোৰ মাৰ বয়সৰ, আপোনাক সহায় কৰিবলৈ পাই মই সুখী। মোৰ ঘৰ অনিল নগৰতে, হাউচ নাম্বাৰ 15, আহিবা কেতিয়াবা? নিশ্চয়। তোমাৰ ঘৰ ক'ত? শিলপুখুৰীত। সৌখন অ'টো, অ'টো। বৰ ভাল লাগিল ছোৱালীজনী, তাই যে আজি মোক নধৰা হ'লে কি হ'লহেঁতেন। ভগৱানৰ মংগল বাইদেউ, আজিৰ এই ব্যস্ত মহানগৰীত কাৰ বাবে কাৰ সময় আছে,
আসলতে সোয়ালিজনীর অন্তরখন ভাল কারণেহে আপনা সহায় করিবলে আইছে। এরা হয় তাই মোর মনত একেবারে হাস বহাই থৈ গল। হয় এনেকুয়া সোয়ালিহে আপনার বুয়ারি হওয়ার যোগ্য। ঠিকই কইছা, পিছে তাই ফোন নাম্বারটোই লওয়া নহল। আকৌ বা দেখা হয় নে নহয় ভগবানে করিলে নিশ্চয় হব বাইদেউ। তুমি চিন্তা করব নালাগে জিৎ, তুমি খাই লওয়া, মোর সকলো রানি হলে বাড়ি পেলায় খালে হল। ঠিক আছে বা, তুমি খাই লবা, কিন্তু মই রাখিছো এতিয়া। হব রাখা। তাকনো কেনেকৈ কম, অকলে অকলে যে খাবলৈ মন নাযায়। বাৰু যি হওক, তাৰ মনটো ফূৰ্তিত থকা যেনেই লাগিছে। সি সোনকালে কথাবোৰ পাহৰিব পাৰিলেই হ'ল। তুমি ইয়াত? আপুনি? বাইদেউ, আমাৰ দোকানৰ কাৰণে যিজনী ছোৱালীৰ কথা কৈছিলো এইজনী। কি কোৱা বৰুৱা, কালি মোক সহায় কৰা ছোৱালীজনী এওৱে? বহা পূজা, কি কয়, আচৰিত কথা। তাকেইতো, কি খাবা, চাহ কফি? নাই নালাগে, আচলতে মই ইণ্টাৰভিউ দিবলৈহে আহিছো। হেয়ে তাৰমানে মোৰ জবটো নহ'ব। আচলতে এইখন আপোনাৰ চব বুলি মই জনা নাছিলোঁ। তুমি ইণ্টাৰভিউ দিব নালাগে, তোমাৰ জবটো অলৰেডি হৈ গৈছে। আৰু ইচ্ছা কৰিলে তুমি আজিৰ পৰাই জইন কৰিব পাৰা। কি? থেংক ইউ থেংক ইউ। কৃষ্ণ কৃষ্ণ, মইতো ভাবিছিলোঁ তোমাক মই আৰু লগেই নাপাম, কিন্তু ভাগ্যৰ মহিমা চোৱাচোন, এতিয়াৰ পৰা আমি সদায় লগ পাই থাকিম। বহা, এতিয়া আমি একেলগে থাকিম। সঁচা, ময়ো বিশ্বাস কৰোঁ। আমি জীৱনত যিসকল ব্যক্তিক লগ পাবলগীয়া থাকে বা আপোন হ'বলগীয়া থাকে, ভগৱানে যেনে তেনে হ'লেও লগ পোৱাই দিয়েই। আমি আগুৱাই গ'লেই হ'ল, তেওঁলোক আমাৰ বাবে কোনোবা এখিনিত ৰৈ থাকে। তাৰে কিছুমানে ভাল কৰিবলৈ আহে আৰু কিছুমানে বেয়া। বাহ, তুমি দেখোন বৰ আচৰিত কথা কোৱাহে। বেয়া নাপাব, মই কথাবোৰ এনেদৰেই ভাবোঁ যে সেয়ে কৈ দিওঁ। তোমাৰ কথাবোৰ বৰ মৰম লগা, আজিৰ পৰা দোকানলৈ আহিয়েই ভাল লাগিব। আৰু ময়ো আপোনাৰ মেডিচিনৰ খবৰ ৰাখিব পাৰিম। আৰু এনেকুৱা ঘৰুৱা হৈ থাকিলে দোকানৰ পৰিৱেশটোও ভালে থাকিব আৰু কাষ্টমাৰো আমাক ভাল পাব। ঠিকেই কৈছা বৰুৱা। আচ্ছা বৰুৱা, কওক, এওঁক দৰমহাৰ কথা জনাইছা নাই? জনাইছে, সেয়াই হ'ব মোৰ। তেতিয়াহ'লে আজিৰ পৰাই কামত লাগি যোৱা, বৰুৱাই তোমাক কামখিনি দেখুৱাই দিব। বেয়া নাপালে মই কাইলৈৰ পৰা আহিলে হ'বনে? তেতিয়াহ'লে আজিৰ পৰাই কামত লাগি যোৱা, বৰুৱাই তোমাক কামখিনি দেখুৱাই দিব। বেয়া নাপালে মই কাইলৈৰ পৰা আহিলে হ'বনে? কিয়, কিবা কাম আছে? নহয়, কাম মানে মই এই জবটো পালে মন্দিৰত চাকি জ্বলাম বুলি ভাবিছিলোঁ। আপুনি যদি যাবলৈ হাক দিয়ে নাযাওঁ। মই আকৌ কিয় হাক দিম, যোৱা। কিবা এটা ভাল কাম আৰম্ভণি কৰাৰ আগতে মন্দিৰত আশীৰ্বাদ ল'বলৈ যাবই লাগে। হয়, তেনেহ'লে মই আহিছোঁ। কাইলৈ কেইটা বজাত আহিলে হ'ব? মৰ্ণিং 9:30-ত। আহিছোঁ আৰু বহুত বহুত ধন্যবাদ। ধন্যবাদ মইহে তোমাক ক'ব লাগে। আহিছোঁ, যোৱা।
বৰুৱা। হয় বাইদেউ। মনটো এতিয়াহে ভাল লাগিছে। ছোৱালীজনী খুব ভাল বুজিছা, নামটো পূজা আৰু তাই সঁচাকৈয়ে ধাৰ্মিক। তুমি কিন্তু সহজতে মানুহক বিশ্বাস কৰি পিছত ঠক খোৱা। নাই নাই, পূজা তেনেকুৱা ছোৱালী নহয়, ময়ো মানুহ চিনি পাওঁ। ঠিক আছে, হ'ব হ'ব, চিনি পোৱা, এতিয়া শুই দিয়াগৈ যোৱা। জিত, কোৱা মা, তুমি ঠিকে আছাতো? আছো মা, চিন্তা নকৰিবা, ইউ টেক কেয়াৰ, গুড নাইট। গুড নাইট। গুড মৰ্ণিং খুৰা। গুড মৰ্ণিং। ৱা, 5 মিনিট আগত, বঢ়িয়া। খুৰা, থাপনা হেয়া ন? হয়, কিয়? ধূপ চাকি জ্বলাবৰ বাবে। নালাগে দিয়া, সেই থাপনাত অকল বাইদেউহে পূজা প্ৰাৰ্থনা কৰে। দোকানখন আমাৰ সকলোৰে আৰু ইয়াত থকা ভগৱানৰ থাপনা সকলোৰে বাবে। যদি তেখেতে কিবা কয়, আজিৰ পৰা মই ধূপ চাকি নজ্বলাওঁ।